नमस्कार वेलकम बैक टू माय यूट्यूब चैनल आरु मैं आज रातिपुवा फुरीबले आइछो ने आमार उसर देया पहाड़र काके के ए रास्ता रे फुरीबले आइछो आरु फुरी फुरी बहुत दिन अलम फुरीबो आइने छिलो पुआई पुआई मॉर्निंग वॉक करिबो आरु आज आइ गलो गातो भल नासिल तार बारे आइ गलो करिया बत्ता मले बत्ता बोली आसे आरु एटिया আমার এইটা পানির ট্যাঙ্কি হয় আমার ইয়ারে এইটা পানির ট্যাঙ্কির পরে আমি সকলো পানি বর্ষা সকলেও আমার এইটো পানির ট্যাঙ্কির এখন তিনিখন চারিখন পাঁচখন মান গাঁওয়ে পানি খাও এইটা পানির ট্যাঙ্কির পরে আর এইবর ফুই রুলে ফুই এইবর এইটো সাইড রোয়া নাই এইটো সারি রয়েছে আরও আগর দেখিন আগৰ দিন ৰৈছে পুৰা আৰু এইবোৰৰ ৰুব আৰু বেছি ওচৰৰ বৰ অলপমান দেৰিকৈ পুতে না দূৰৰ বৰ সোনকালে পুতে তাৰ বাবে দূৰৰ বৰ পুতিছে ওচৰৰ বৰ পুতা নাই আৰু এতিয়া মই অলপমান ইয়াত সদায় আড্ডা দিয়া জেগা বুলি ক'ব পাৰি আমি সদায় আবেলি আবেলি ফুৰিবলৈ আহি ইয়াত বহোঁ আৰু ইয়াতে অকণমান সময় বহি লওঁ ইয়াত আৰু কেইদিন হৈছে থাকিব ওরে এয়া ভাল লাগিব এইটো সাইড খেতি করে এতিয়া নকরে আগতে করেছিল আর এইটো সাইড খেতি করে পুরা খেতি আর ইয়াতে আমি বই থাকো আবেলি বড়িয়া বটাই থাকে আর পরিবেশ তো বড়িয়া ভাল লাগে চাই ইয়াত বহি আমি ইয়াত বহি আবেলি দিনটো কটাও আর আপনার কেতিয়াবা আইলে ফটো সটো উঠিব পারে বড়িয়া বহুত ধুনিয়া জায়গা হয় আর সেইখিনি খেতি করব এইখিনি নকরা এইখিনি মাটি পেলাইছে সেইখিনি করব আৰু মই ইয়াত এতিয়া নক'লে আছোঁ মই অকলে আহিছোঁ আৰু আমাৰ ঘৰটো তাত আপোনাৰ হাতখন দেখিছেনে তাত আৰু মই ইয়াত আছোঁ এতিয়া অ' চৰাই দুটাইনো কি কথা পাতিছে সিহঁতো মোৰ দৰে ফুৰিব আহিছে পুৱাই পুৱাই আমাৰ ইয়াত চৰাইবোৰ কি ধুনীয়াকৈ ফুৰিবলৈ আহিছে আৰু সেইবোৰ আকাশত উৰি আছে সৰু সৰু মোবাইলত নাহে এইবোৰ এইবোৰ কিছুমান আহিছে কি ধুনীয়া দেখি আৰু এইখন পাহাৰ এইখন পাহাৰতো চৰাই এটা আছে পুৰা আৰু সূৰ্যৰে বতাহ ওলাই নাই সূৰ্য ওলাইছে কিন্তু আমি দেখা পোৱা নাই সূৰ্য ওলালে ওলোৱাই পোহৰ হৈছে আৰু তাত হাল বাইছে গৰুৰে আৰু আপোনালোকক অকণমান জুম কৰি দেখুৱাম কিন্তু জুম কৰিলে মোৰ কেমেৰাটো ফাটে যিহেতু কম দামী মোবাইল সেই তাত মই দেখুৱাইছোঁ আপোনালোকক জুম কৰি অলপ অলপ এয়া চিনি পাইছেনে অলপ অলপ সেয়াৰে আৰু জুম কৰিব নোৱাৰি এয়া হাল বাইছে তাত আৰু বৰ সেউজীয়া সেউজীয়া বৰ পূৰা ৰোৱা ফুটিলে ভৈ ৰোৱা বুলি কয় ভৈ ৰোলে আৰু এইটো আমাৰ ইয়াৰে দং বুলি ক'ব পাৰি দং আৰু এইখনে দলংখন এই দংটোৰ এনেকৈ পূৰা পাহাৰৰ ছাইডেৰে এনেকুৱা পাহাৰৰ ছাইডে ছাইডে আহে পানীটো অলপমান আগলৈ আহিলোঁ আহি সৌতো সগুণ প্ৰজনন কেন্দ্ৰ হয় সগুণ প্ৰজনন কেন্দ্ৰৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ আমি আৰু ইয়াত লেখা আছে সগুণ সংৰক্ষণ প্ৰজনন কেন্দ্ৰ এইটো সগুণ সংৰক্ষণ প্ৰজনন কেন্দ্ৰটো আৰু এইডাল হ'ল আহত গছ আহত গছ আহত আৰু ইয়াতে যে থাকে এটা কিবা সৰু সৰু পেপাৰ দৰে বাজে চৰাই তেতোৱাৰ দৰে মাত ওলায় সৰু সৰু পোৱালি চৰাই তেতোৱাৰ দৰে তেনেকৈ কোনে কোনে বজাই পাইছে কমেণ্ট কৰি জনাবচোন মই সৰুতে খুব বজাইছিলোঁ এই পাতৰ আগত থাকে আৰু পূৰা চৰাইৰ মাতৰ দৰে মাত ওলাই মুখেদি বজাব লাগে ওচৰত আছেনে চাউৰ আছে যদি মই বজাই দেখুৱামে আপোনালোকক ওচৰত নাই চাগে থকা হ'লে বজাই দেখুৱাব পাৰিলোঁ হয় আপোনালোকক এইডাল দেখিছে আপুনি জখলাৰ দৰে এইডালেদি মই উঠি গৈ এটা ছিঙি লৈ আহিলোঁ এইটো আৰু এইটো এতিয়া বাজে না চাই লওঁ বজাব চেষ্টা কৰিম বজাবলৈ চেষ্টা কৰোঁ বাজে নে নেবাজে এনেকৈ সোমাই লয় এই সৰু চঙলা সোমাইলা
ভালকৈ বজা নাই টেং, সেনেকৈ বজাই মানে সৰুখিনি সোমাই ল'ব লাগিব, মুখৰ ভিতৰত সোমাই লৈ উশাহটো এনেকৈ টানি নিব লাগিব, চুই দিব লাগিব, চুই নিয়াৰ দৰে এনেকৈ নেলে মাত্ৰ ওলাই চৰাই মেটৰ দৰে বঢ়িয়াও বঢ়ি সেই ওলাই এইটো ভালকৈ ওলা নাই। আপোনালোকে বজাই পাইছেনে কমেণ্ট কৰি জনাবচোন। বহুত আগতে বজাইছিলোঁ সৰুতে, সৰু থাকোঁতে আমি বহুত বজাইছিলোঁ আমি, আৰু এতিয়া বহুত দিন হ'ল বজোৱা নাছিলোঁ, আজি বজালোঁ আপোনালোকৰ লগত। আৰু এতিয়া মই আহি এইটো বাটেৰে ঘৰত যাব লাগিব, এইটো বাট আহি পালোঁ, এইটো বাটেৰে এনেকৈ সুমি যাব লাগিব। সৌখন সৌখন আমাৰ ওচৰতে থকা সেউজীয়া মনোমোহা পৰ্বতখন, সেইখন পূৰা ওচৰতে আছে আমাৰ ইয়াত, আৰু এইখন পাহাৰৰ পৰাই আমাৰ ইয়ালৈ হাতী চাতি নামি আহে। সেইখন এইটো ছাইড পাহাৰ আৰু এইটো ছাইডৰ পথাৰ আছিল আগতে, এতিয়াও এইবোৰ খেতি কৰিব, এইবোৰত নকৰে, আৰু এইবোৰেও পূৰা খেতিপথাৰ, আৰু মাজতে আমি দলঙত বহি থাকোঁ, কি ধুনীয়া। আৰু ইয়াত ফটো চটো উঠিব, ভিডিঅ' চিডিঅ' কৰিব, জেগাখিনি বহুত ধুনীয়া আছিল। মই আগতে ফটো ভিডিঅ' কৰা নাছিলোঁ না, মোবাইলো নাছিল, থকালে আগৰ পৰাই কৰিব পাৰিলোঁ হয়। এতিয়া যিহেতু মোবাইল লৈছোঁ, এতিয়া এনেকৈ ধুনীয়া ধুনীয়া জেগাবোৰ আপোনালোক দেখুৱাই যাম। এটা কথা লক্ষ্য কৰি আছোঁ, ইয়াতে ডাষ্টবিন লেখা আছে, ডাষ্টবিন কিন্তু ডাষ্টবিন দেখা নাই, এই কি পষ্টয়ে মানে কাৰেণ্টৰ পষ্টয়ে কিবা ডাষ্টবিন নেকি, চাওঁ ৰ'বচোন। এইটো ছাইড অহ এইটো ছাইড ইউজমি লেখা হৈছে কিন্তু ডাষ্টবিন দেখা নাই, মানে কি মই ধৰিব পৰা নাই, আপোনালোকে ধৰিব পাৰিছে নেকি। পিছে আমি মই বুজাই কওঁ কথাটো, আমি আমাৰ ভাইটি মই আৰু গাঁৱৰে এজন দাদা তেনেকৈ আমি ইয়াত ডাষ্টবিন দিছিলোঁ, এই পষ্টত বান্ধি দিছিলোঁ, এই কি কয় ৰিফাইনৰ যে টিং, ৰিফাইন মিঠাতেলৰ টিং যে, সেই টিং বান্ধি দিছিলোঁ এনেকৈ পচে পচে। সকলোৱেও এইবোৰ টিংবোৰ হলকাই হলকাই লৈ গৈছে, আমি দিছিলোঁ ডাষ্টবিন বনাই পষ্টটো লিখি দিছিলোঁ, আৰু বাল্টিংটোত যোনটো তেলৰ টিং সেই টিংটোতো লিখি দিছিলোঁ ডাষ্টবিন বুলি, ইয়াত জাবৰ তাবৰ পেলাব লাগে বুলি লিখি দিছিলোঁ, কিন্তু সেইটো সেই কামত ব্যৱহাৰ নকৰি ঘৰলৈ লৈ গৈছে, ঘৰত যিকোনো এটা কাম কৰিবৰ কাৰণে লৈ গৈছে। আৰু এতিয়া পষ্টত এনেকৈ লেখা আছে, লেখা আছে ডাষ্টবিন, কোনোবাই ভাবিব কি ডাষ্টবিন লেখা আছে, ডাষ্টবিন নাইয়ে পষ্টই ডাষ্টবিন নেকি তেনেকৈ বুলি ভাবিব। এইটোৱে হৈছে আমাৰ গাঁৱত মানে আমাৰ ঘৰলৈ যোৱাৰ ৰাস্তাটো, আমাৰ গাঁৱত সোমোৱা ৰাস্তা তিনিটা পায়, এই এটা আৰু এনেকৈ আগেৰে এটা আছে আৰু আগেৰে এটা আছে, এনেকৈ তিনিটা ৰাস্তা আছে আমাৰ গাঁৱত সোমোৱা, এইটো আৰু এইটোৰে আমাৰ ঘৰ ফাৰ্ষ্ট পায়, তাৰ বাবে আমি এইটোৰে অহা যোৱা কৰোঁ, কেতিয়াবা সেইকেইটাৰে অহা যোৱা কৰোঁ, সেইটো ছাইডেৰে আহিলে মানে বেছিভাগ এইটোৰে অহা যোৱা কৰোঁ। এইখন আমাৰ মনোমোহা গাঁওখন, পূৰা কি ধুনীয়া। এতিয়া ইয়াত বহি বহি ঘৰলৈ যাওঁ আৰু, আমনি লাগিল, আমনি লগা নাই কিন্তু ইয়াত বহি থাকিলে নহ'ব না, আৰু ঘৰলৈ যাওঁ আৰু, ঘৰলৈ যাবলৈ আহিলোঁ। আৰু এইবোৰ খেতি কৰিব হাল চাল বোৱা হৈছে, ইয়াতো কেইদিনৰ পিছত হয়তো ভুই ৰুব ভুই। আৰু দেখিছে এইও এটা পচ এনেকৈ আছে, আৰু তাতো এটা এৰি থৈ আহিলোঁ, দুটা এৰি থৈ আহিলোঁ, আৰু এই এটা আৰু ইয়াতে সেইটো ছাইডো লেখা আছে, আৰু এইটো পচত নাই, এই আগৰ সেই দুটা দুটা পচত আছে, আৰু এনেকৈ গাঁৱৰ ভিতৰলৈকে আছে সেইবোৰ সকলোবোৰ, এটাও ডাষ্টবিন নাই। আৰু এইখনে আমাৰ মনোমোহা গাঁওখন, পূৰা তামোল নাৰিকলে ভৰপূৰ হৈ আছে, আৰু বাঁহ আৰু সূৰ্য লাহে লাহে ওলাই আহিছে, আৰু এইখনে আমাৰ অতি সুন্দৰ মনোমোহা গাঁওখন, পথাৰখন পাহাৰখন পূৰা সকলো আছে আমাৰ গাঁৱত। আৰু এতিয়া মই ঘৰলৈ আহিলোঁ, চাহ তাহ খালোঁ, দাঁত চাত মাজি, আৰু এতিয়া মই চলাটো হলকালোঁ, গৰম লাগিছে, গেঞ্জি পিন্ধিয়ে ভিডিঅ'টো এণ্ড কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব। আৰু মই এইকেইদিন মৰণা অসুখ হৈছিল, তাৰ বাবে ভিডিঅ' দিব পৰা নাই, আৰু মই ভিডিঅ' দি থাকিম, আপোনালোকে চাই ৰাখিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি মোৰ চেনেলটো আপুনি নতুন।